The first sitting of the 15th Assam Legislative Assembly is currently underway. On the first day of the session today, all the newly elected MLAs will be administered the oath of secrecy. Amongst those who have already taken oath include Chief Minister Himanta Biswa Sarma, Health Minister Keshab Mahanta, Finance Minister Ajanta Niyog, amongst others. Specific arrangements have been made in view of the COVID-19 situation in the state. As stated by Minister Piyush Hazarika, only 50% capacity will be allowed at a time on a rotational basis. Meanwhile, former Rajya Sabha MP and Paneri MLA Biswajit Daimari has been nominated as the Speaker of the Assam Legislative Assembly. Bokajan MLA Numal Momin, meanwhile, has been nominated as the Deputy Speaker. Daimari filed the nomination papers for the 21st Speaker of the Assam Assembly in the presence of Chief Minister Himanta Biswa Sarma, State BJP President Ranjit Kumar Das and AGP Chief Atul Bora. Mom, my, Sri Himanta Biswa Sarma, Aham Vidhan Sabhar Sadasya Nirbasita Hua, Ishwara Namat Shapat Khai Kaunde, Bidhi Dara Stapana Kara, Bharatar Samvidhanar Proti, Moi Prokrito Biswas Aru Nishtha Poshon Korim, Moi Bharatar Prabhutva আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিব ধৰা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। মই শ্ৰীমতী অজন্তা নেওগে অসম বিধানসভাৰ সদস্য নিৰ্বাচিত হোৱাত ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপন কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিব ধৰা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। অং অং শ্ৰী বিদ্যা সিং ইংলেণ্ড অসম বিধানসভায় সদস্য ৰূপেণ নিৰ্বাচিত তলোৱা ঈশ্বৰস নামনি শপথং কৃত্বা বদানি ইয়াত বিধিনা স্থাপিত ভাৰতস্য সংবিধানং প্ৰতি অহং প্ৰকৃত বিশ্বাসং নিষ্ঠাংস পুষয়িষ্যামি অহং ভাৰতস্য প্ৰভুত্বং অখণ্ডতাংস অক্ষুণ্ণ ৰক্ষিষ্যামি তথা স অহং মম কৰ্তব্যং শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিছামি। আজি আপোনালোকে জানে যে যেতিয়াই বিধানসভাৰ সাধাৰণ নিৰ্বাচন হয় তাৰ পিছত প্ৰথম অধিৱেশনখনত বিশেষ কাৰ্য নাথাকে। বিধায়কসকল নৱনিৰ্বাচিত বিধায়কসকলৰ শপত গ্ৰহণ আৰু অধ্যক্ষ উপাধ্যক্ষ নিৰ্বাচন আৰু কেতবোৰ সদনৰ বিশেষ সমিতিৰ সদস্য নিৰ্বাচন আমাৰ তিনিদিনীয়া কাৰ্যকালত এইবাৰ সেইখিনিয়ে হ'ব আৰু এইটো এটা পৰম্পৰা। ৰাজ্যপাল মহোদয়ে বছৰৰ প্ৰথম অধিৱেশন অথবা যেতিয়া সাধাৰণ নিৰ্বাচন হয় নিৰ্বাচনৰ পিছৰ প্ৰথম বৈঠকক এটা শুভেচ্ছামূলক বাণী তেখেতে পঠায়। এইখিনিয়ে কাৰ্যসূচী আৰু বৰ্তমান আপোনালোকে জানে ক'ভিডৰ কেনেকুৱা হৈ আছে, সেই গতিকে আমি নিশ্চিতভাৱে অসমৰ ৰাইজে যাতে ক'ভিডৰ পৰা বাচিব পাৰে, আমাৰ যাতে ধন সম্পত্তি একো হানি নহয় তাৰ বাবে চৰকাৰে যি পদক্ষেপ ল'ব তাত আমি সহযোগিতা আগবঢ়াম। নতুন বিধায়কসকলে যেতিয়াই বিধায়ক পুঁজি পাব প্ৰতিজনে ক'ভিড সেৱাৰ বাবে যাতে তৎকালীনভাৱে চিকিৎসা সেৱাৰ পৰা কোনো ৰোগীয়ে বঞ্চিত নহয় তাৰ বাবে আমি কমেও দুখনকৈ এম্বুলেঞ্চ দিয়াৰ প্ৰতিশ্ৰুতি ইতিমধ্যে দিছোঁ।
আৰু এয়া আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নিৰ্দেশনা আছিল আৰু চৰকাৰক আগ্ৰহ কৰোঁ যাতে তেখেতসকলে আমাক এতিয়াই বিধায়ক পুঁজি দি দিয়ে যাতে আমি কিছু বিশেষকৈ চিকিৎসা ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়াকৈ বিধায়ক পুঁজি দিব পাৰোঁ। নিশ্চিতভাৱে অখিল গগৈ ডাঙৰীয়াই এটা আমাৰ যি কাৰণতে নহওক আমি কা বিৰোধিতা কৰিছিলোঁ কিন্তু আমি বহুতে কা বিৰোধিতা কৰা স্বত্বেও পৰাজিত হ'লোঁ। কিন্তু অখিল গগৈ ডাঙৰীয়াকতো অসমৰ ৰাইজে প্ৰতীকী হিচাপে কা বিৰুদ্ধে যে শিৱসাগৰৰ ৰাইজে ভোটদান কৰিলে আৰু ভাৰতীয় জনতা পাৰ্টিৰ তাত নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে আদি কৰি যিমান ডাঙৰ ডাঙৰ নেতা আছিল সকলোৰে বাবে এটা সেইটো প্ৰেষ্টিজ ইছ্যু আছিল। যোৱা নিৰ্বাচনত সংস্কৃতিৰ যুদ্ধ বুলি যি যুদ্ধ ঘোষণা কৰিছিল সেই যুদ্ধও কিন্তু শিৱসাগৰ চহৰৰ পৰা আৰম্ভ কৰিছিল। সেই গতিকে ৰাইজে অখিল গগৈক নিৰ্বাচিত কৰি নিশ্চিতভাৱে এটা বাৰ্তা পঠাইছে অসমৰ জনগণক অসমৰ চৰকাৰক যে আমি কা আমি মানি ল'ব নিবিচাৰোঁ। মই 84 বটদ্ৰৱা সমষ্টিৰ মই প্ৰথমবাৰৰ কাৰণে আহিছোঁ। বহুত এক্সাইটেড, বহুত ভাল লাগিছে কাৰণ বটদ্ৰৱাবাসী ৰাইজে মোক বিপুল ভোটত ভোট দি পেলাই আজি বিধানসভালৈ নিৰ্বাচিত কৰিছে। নতুন মানুহ গতিকে আহিছোঁ, ৰাইজৰ কাম কৰিম বুলি আহিছোঁ আৰু আশা কৰিছোঁ ভাল হ'ব আৰু মনত বহুত নতুন উদ্যম আছে ৰাইজৰ কাম কৰিম বুলি আহিছোঁ। কোন প্ৰথমবাৰৰ বাবে জয়যুক্ত কৰি পঠাইছে, মোৰ এটাই লক্ষ্য যাতে সমষ্টিবাসীৰ যি আশা আকাংক্ষা তেওঁলোকে যি আশা কৰি মোক পঠাইছে সেই আশা মই 100% পূৰা কৰিবলৈ মই যাতে সমৰ্থ হওঁ ভগৱানৰ ওচৰত মোৰ এই প্ৰাৰ্থনা। পৰম্পৰাগত সাজপাৰ ভাল লাগে আমাৰ, আপোনালোকে সকলোৱে জানে যে ধুতি পাঞ্জাৱী আমাৰ সঁচাই পিন্ধি খুব ভাল লাগে আৰু বৰ কমফৰ্টেবল আৰু সেইকাৰণে আজি মই মোৰ নিজৰ যি মোৰ সাজপাৰ বা মোৰ আজি ধৰক মোৰ পাহাৰ ভৈয়া মোৰ যিসকল ভাই আছে জনগোষ্ঠীয় ভাই তেওঁলোকৰো মই আজি তেওঁৰ যি সন্মান তেওঁলোকৰ গামোচা মই পিন্ধি আহিছোঁ, ভাল লাগিছে।